নমস্কাৰ, পোনপ্ৰথমে মোৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত মই আজি আপোনাৰ ভি কোম্পানীৰ এটা খুব ধুনীয়া নতুন অফাৰৰ কথা ক'ম। তাৰ আগত আপুনি টেলিকম কোম্পানী ভি, এয়াৰটেল, BSNL, জিঅ' এই কোম্পানীবিলাকৰ কিছুমান নতুন নতুন অফাৰ আহি থাকে, কিছুমান নতুন নতুন আপডেট হৈ থাকে। এই আপডেট বা এই অফাৰৰ কথাবিলাক মই এই চেনেলটোত জনাই থাকোঁ, গতিকে আপুনি আপোনাৰ চিমখনৰ নতুন অফাৰ, নতুন আপডেটৰ কথাবিলাক গম পাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এতিয়া বোলক আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভি কোম্পানী নতুনকৈ মুকলি কৰা প্লেনটো হৈছে 1449 টকাৰ। এই 1449 টকাৰ প্লেনটোক হাফ ইয়াৰলি প্লেন বুলি কোৱা হয়। এই প্লেনটো যদি আপুনি আপোনাৰ চিমখনত ভৰাই, আপুনি ডেইলি 1.5 GBকৈ ইণ্টাৰনেট পাব, 100 SMS আপুনি ডেইলি পাব, লোকেল নেশ্যনেল আপুনি SMS দিব পাৰিব, আনলিমিটেড কল কৰিব পাৰিব, লোকেল নেশ্যনেল কল কৰিব পাৰিব, আৰু আপুনি ভেলিডিটি 180 দিন, মানে সম্পূৰ্ণ 6 মাহ আপুনি ভেলিডিটি পাব। এই প্লেনটোত আপুনি ৰৈ যোৱা ডাটাখিনিও আকৌ পুনৰ ব্যৱহাৰ কৰিব পাৰে। মানে ধৰি লওক আপুনি সোমবাৰৰ পৰা শুকুৰবাৰলৈকে যিখিনি ডাটা পায়, ধৰি লওক 1.5 GBকৈ হ'লে 7.5 GB ইণ্টাৰনেট হয়, সেই 7.5 GB ইণ্টাৰনেটৰ আপুনি ধৰি লওক 5 GB ইণ্টাৰনেট ব্যৱহাৰ কৰিছে, ৰৈ গ'ল 8 GB, সেই 8 GB ৰৈ যোৱা ইণ্টাৰনেটটো আপুনি পুনৰ আকৌ শনিবাৰ আৰু ৰবিবাৰে পুনৰ ব্যৱহাৰ কৰিব পাৰিব। ভি কোম্পানীৰ এই প্লেনটোত আপুনি আৰু ভি কোম্পানীৰ যিবিলাক অফিচিয়েল এপছ আছে, সেই এপছবিলাক আপুনি ফ্ৰীত ব্যৱহাৰ কৰিব পাৰিব। যদি আপোনাৰ এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও সহায় হ'ল, তেনেহ'লে আপুনি এই ভিডিঅ'টো এটা লাইক কৰি দিব, শ্বেয়াৰ কৰিব, আৰু আগলৈ আপুনি টেলিকম কোম্পানী ভি, এয়াৰটেল, BSNL, জিঅ'ৰ নতুন নতুন অফাৰ, নতুন নতুন আপডেটবিলাক পাই থাকিব। চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ মানে থেংক ইউ।